নমস্কাৰ, স্বাগতম জনাইছোঁ। আকাশ আছে বিয়া, আকাশৰ আকাশ প্ৰীতমৰ কি ক'বা এতিয়া? হয়, আমাৰ আচলতে 31 তাৰিখে বিয়া হৈ গ'ল। আজি 4 তাৰিখ আমাৰ গুৱাহাটী ৰিচেপশ্যন আছে, তাকে ই দেখাব, চাই যাব সকলোৱে। বিয়াৰ এ টু জেড মানে পুৰা মেকআপৰ পৰা আৰম্ভ কৰিছোঁ একদম খোৱালৈকে, আৰু শেষত দৰা কইনে নাচিব, সেয়াও দেখুৱাম, গোটেইখিনি দেখুৱাম। আইলিতাও আছে মোৰ লগত, কি ক'বা? নমস্কাৰ, আৰু নীলোৎপলৰ চেনেলত এবাৰ ফাৰ্ষ্ট টাইম আহিছোঁ ন? ফাৰ্ষ্ট টাইম একো নাজানো, বিয়াৰ দিনাখনি আৰু দুজনলৈ মোৰ ফালৰ পৰা বহুত বহুত শুভেচ্ছা থাকিল, খুব এখন ধুনীয়া সংসাৰ হওক। আৰু আইলিতাৰ মাক আছে মোৰ প্ৰথমবাৰৰ বাবে, আজি ফাৰ্ষ্ট টাইম মাক লগ পাইছোঁ। মা কি ক'ব, ছোৱালীৰ বিয়া লাগিছে? খুব ভাল লাগিছে, তোমালোকে আহিছা অকল, আৰু সকলো গোট খাইছে, আৰু বিভিন্ন তেওঁলোকৰ বন্ধুসকল আজি আহিব। আমি যোৰহাটৰ পৰা আহি গুৱাহাটীত আহিছোঁ, অলৰেডি আমাৰ যোৰহাটত বিয়া হৈ গ'ল। কি ক'ম, তুমি দেখুৱাই, সি খুব ভাল ল'ৰা, বৰ অবিডিয়েণ্ট, খুব মৰম লগা, বৰ বাধ্য আৰু বৰ অভিমানী। অলপতে সি খুব গপ পাতে, আজিকালিৰ পৰা মোৰ লগত মাত নায়েই তাৰ, গতিকে বৰ ভাল ল'ৰা, তাহাঁতৰ ভৱিষ্যত উজ্জ্বল কামনা কৰিছোঁ। ধন্যবাদ। নিশ্চয় মা, আৰু বিয়াৰ বাবে সকলো সাজু হৈছে। কিন্তু আকাশক এটা কথা সুধিম, অকণমান গানটো নবজাব। আকাশক প্ৰথম ক'ত লগ পাইছিলা? তাইক প্ৰথম আমি লগ পাইছিলোঁ শিৱসাগৰত। আচ্ছা, শিৱসাগৰত আছিলে, ৰংঘৰত লগ পাইছিলোঁ। বাহ, সেইবছৰ মোৰ মণিদীপা গীতটি অলপ চলিছিলে, আৰু তাহে দীপৰ বিল, তাৰপিছত দুটাকে মাতিছিলে শ্ব'খনৰ কাৰণে। শ্ব'খন আছিল, তাই মোৰ কিনাৰে বহি আছিলে, মাতবোল তাইকো মই চিনি পাওঁ, চিনি পোৱা খালী মাতবোল নাই। তাৰপিছত মাতবোল 2019 হৈছে, তাই আহিছিলে এটা গীত কৰিবলৈ মোৰ ওচৰত, বগৰাইছিলে গীতটি, মিউজিক কৰিব আহিছিলে, স্টুডিঅ'ত লগ পোৱা, তেতিয়া লগ পোৱা। হয় হয়নে? হয় ন, ঠিক আছে, মই বিয়াৰ পৰিৱেশ দেখুৱাই যাম বিদ্যালয় ষ্টুডিঅ'ৰ ভিতৰত।